হেল্লো এভরিওয়ান, আসসালামু আলাইকুম। আজি এনাই গ্লোবেলৰ ডক্টৰ তাত গৈ আছোঁ আৰু তাৰ পায়খানাৰ অলপ প্ৰব্লেম হৈ আছে, চ' গৈ আছোঁ। ঘৰৰ ওচৰতে হয়, চ' খোজকাঢ়িয়ে গৈ আছোঁ। এতিয়া অলপ লেট হৈ গৈছোঁ ডক্টৰ তাত যাবৰ কাৰণে, চ' ফটাফট ৰেডি হৈ পেলাই গৈ আছোঁ। সেইকাৰণে আজি গোটেই দিন ব্লগ বনোৱা নাই আৰু আনায়ো অলপ দিগদাৰি কৰি আছিল। চ' আজি ব্লগটো একেবাৰে সৰু। যদি ভাল লাগে তে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্ট কৰি জনাব। তে ভিডিঅ'টো লাষ্টলৈকে চাব। বহুত দেরি আছে আনাই নাম্বার আহিব কারণে, মানে আমি অলপ লেটে হলো, 23 আছিল, সো টাইমটো পার হয়ে গেল। আমার 3টা আহিব কৈছে, এটা 3টা আহি পেলাই চাও ইয়ার নাম্বার কল গৈ, সো অলপ লেটকে মাতিব। তো তাত বহি থাকলে আনার বহুত গরম লাগি আছে, সেখানে অলপ ইয়াত ওলাই আহিব। এইটো খালি হয় দিয়া, তুমি কালি লগাই চাও। নাই কালি লগোৱা নাই, মই ফুট লেট কি হ'ব, 23। ডক্টৰ এটা ইমাৰ্জেঞ্চি কেছত গুচি গ'ল, চ' এতিয়া গৈ আছোঁ হাতেজা বাহাতে ঘৰত, তাত অলপ বহিম। তো ঘৰত গৈছিল তেওঁলোকৰ ঘৰ আৰু ওচৰত হয়, এদিন দেখাইছিলোঁ চাগে তেওঁলোকৰ ঘৰৰ পৰা মাৰ্চিৰ পৰা দেখা যায়। চ' তাত গৈ পেলাই আধা ঘণ্টা ৱেইট কৰিলোঁ আৰু মাহীক তাত থৈ পেলাই বাঘ লৈ আহিলোঁ লগত। মাহীৰ ভৰিৰ বিষ, চ' বাৰে বাৰে অহা যোৱা কৰিলে তেওঁৰ ভৰিৰ বিষ আৰু বেছি বাঢ়ি যাব। চ' ভাবিলোঁ তেওঁ অলপ টাইম ৰেষ্ট লওক, চ' মই বাঘ লগত লৈ আহিছোঁ। এতিয়া গৈ আছোঁ ডক্টৰৰ তাত, ডক্টৰ আহি গৈছে। আমার ডক্টর দেখো হয়ে গেল আর বাহাতো ঘরের পর এটা আমার ঘর গুছিয়ে গে আছো। আমি ঘর আহি পালোহি আর আনা এতে খেলি আছে আর অল্প পিছত টুপনি যাবো। সো এই টুপলক ইয়াতে এন্ড করিলো, বাই।